ॐ सर्वविघ्नहरं देवं सर्वविघ्नविवर्जितं सर्वसिद्धिप्रदातरं वन्देहं गणनायकं नमस्कार বেদিক এষ্ট্ৰলজি আসামৰ সকলো বন্ধু বান্ধৱীলৈকে মই আন্তৰিক অভিনন্দন জ্ঞাপন কৰিলোঁ। লৈছোঁ আপোনালোকক লৈ আজি দিনটোৰ দিনপঞ্জী। আজি 21 ভাদ শুক্ৰবাৰ 1430 ভাস্কৰাব্দ আৰু ইংৰাজীৰ আজি 8 ছেপ্টেম্বৰ 2023 চন, ভাৰতীয় আজি 17 ভাদ আৰু আজি সূৰ্যোদয় প্ৰাতঘণ্টা 5:08:53 আৰু সূৰ্যাস্ত 5:33:17 আজি ব্ৰহ্ম মুহূৰ্তৰ সময় ঠিক সূৰ্যোদয় 48 মিনিট আগৰ সময়খিনি। এই সময়খিনিতেই জপ তপ যোগ সাধনাৰ কাৰণে অতি উত্তম সময়। আজিৰ তিথি হ'ল কৃষ্ণা নৱমী তিথি, ৰাতি 8:13:07 থাকিব আৰু আজি নক্ষত্ৰ হ'ল মৃগশিৰা নক্ষত্ৰ, দিনৰ 4:03:13 পৰ্যন্ত থাকিব। আজিৰ যোগ হ'ল অস্ত্ৰিক যোগ, ৰাতি 2:31:27 থাকিব আৰু যিৰ কৰণ হ'ল তৈতিল্যকৰণ। অস্ত্ৰিক যোগ অৰ্থাৎ শুভ যোগেই হয়, সৰ্বকাৰ্যত সিদ্ধি লাভ হয়, আজি জন্মজাতকৰ গুপ্তবিদ্যা গৱেষণা আদিত উন্নত ফল লাভ হয়, গতিকে শুভ যোগ। এতিয়া চাওঁহক আজিৰ গ্ৰহগণৰ অৱস্থান কেনেধৰণৰ। আজি মেষ ৰাশিত বহি আছে ৰাহু আৰু বৃহস্পতি, ৰবি আৰু বুধ বহি আছে সিংহ ৰাশিত, মংগল বহি আছে কন্যা ৰাশিত, শুক্ৰ বহি আছে কৰ্কট ৰাশিত, কেতু বহি আছে তুলা ৰাশিত, শনি বহি আছে কুম্ভ ৰাশিত আৰু আজি চন্দ্ৰ বহি আছে মিথুন ৰাশিত। গতিকে আজিৰ জন্মজাতকৰ ৰাশি হ'ব মিথুন ৰাশি, বৈশ্যবৰ্ণ মতান্তৰে শূদ্ৰবৰ্ণ দেৱগণ আৰু অষ্টোত্তৰী ৰবি বিংশোত্তৰী মংগলৰ দশা। দিনৰ 4:03:13 মনুষ্যগণ, অষ্টোত্তৰী চন্দ্ৰৰ বিংশোত্তৰী ৰাহুৰ দশা। আজি আদ্য ঋতু হ'লে 7-দিনীয়া প্ৰতিহিতা যোগ, 4:03:13 7-দিনীয়া কান্তা যোগ, মৰণত দুখ নাই। যোগিনী আজি পূবত, ৰাতি 8:15:07 উত্তৰত, যাত্ৰা শুভ অমৃত যোগ, পশ্চিমত আজি যাত্ৰা নাই। ৰাতি 8:15:07 যাত্ৰা মধ্যম আৰু যিহেতু আজি শুক্ৰবাৰ, গতিকে যিকোনো যাত্ৰাত যদি আপোনালোকে যায় তেনেহ'লে অকণমান মুখত দৈ লৈ আৰু যাত্ৰা মংগলৈ মন্ত্ৰটো এবাৰ জপ কৰি সোঁ ভৰিখন দি আগবাঢ়ি ওলাই যাওক, নিশ্চয় আপোনালোকৰ যাত্ৰা শুভ হ'বই। আজিৰ শুভকৰ্ম যেনে গৰ্ভধান, আৰোগ্য স্নান, খাদ্যত আজি কলম শাক আৰু ৰাতি 8:15:07 উৰহি খোৱা নিষেধ। আজিৰ কালবেলাৰ মুহূৰ্ত হ'ল 9:47:03 পৰা 11:17:49 থাকিব। আজি কাল ৰাতি নিশা 8:22:23 পৰা 9:50:37 গতিকে বৰ্জন কৰক সকলো শুভকৰ্মই এই কালবেলা আৰু কাল ৰাতিৰ সময়খিনিত। আজিৰ মহেন্দ্ৰ যোগ ৰাতি 9:10:09 পৰা 10:56:00 আৰু 3:44:00 পৰা 5:11:00 আৰু নিশা 7:01:00 পৰা 8:35:00, 2:51:00 পৰা 3:38:00 এই অমৃত যোগ থাকিব। আৰু আজিৰ নৱমীৰ একদিষ্ট সন্দীপন আৰু চন্দ্ৰৰ অৱস্থানৰ ওপৰত বিচাৰ কৰি আজি ৰাশিফল এনেধৰণৰ। মেষ প্ৰতিভা বিকাশ, বৃষ উকিলৰ সুনাম, মিথুন সামাজিক সন্মান, কৰ্কট পদোন্নতি লাভ, সিংহ প্ৰেমত আনন্দ, কন্যা মনোবল অটুট থাকিব, তুলা আৰ্থিকভাৱে দুৰ্বল, বৃশ্চিক আৰক্ষীৰ সুনাম, ধনু হাঁহিৰে দিনটো পাৰ হ'ব, মকৰ শ্ৰদ্ধা ভক্তি বাঢ়িব, কুম্ভ জটিল প্ৰশ্ন আহিব, মীন নতুন প্ৰেৰণা লাভ। গতিকে বন্ধু বান্ধৱীসকল, দিনটো সকলোৰে শুভ হওক, ইয়াৰ কামনাৰে ধন্যবাদ।